চাপৰৰ ৰঙামাটিত নৃশংস হত্যাকাণ্ড, দাৰে ঘপিয়াই পত্নীক হত্যা স্বামীৰ, দুয়োৰে আছে 5 বছৰীয়া পুত্ৰ সন্তানো। ধুবুৰী জিলাৰ চাপৰ থানাৰ অন্তৰ্গত তথা ৰঙামাটি গাঁও পঞ্চায়তৰ অধীনস্থ যুগলীকাণ্ডাত মঙলবাৰে সন্ধিয়া স্বামীয়ে দাৰে ঘপিয়াই পত্নীক হত্যা কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। ঘটনাৰ বিৱৰণী মতে সুস্লাপৰা দ্বিতীয় খণ্ডৰ যুগলীকাণ্ডা নিবাসী ছাইদুল ৰহমানে আজি সন্ধিয়া নিজ পত্নী নাছনিমা খাতুনৰ ওপৰত এই বৰ্বৰ আক্ৰমণ কৰি পলাই যায়। পিছত স্থানীয় ৰাইজে ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীক খবৰ দিয়ে। চাপৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। ইপিনে স্থানীয় ৰাইজে জানিব দিয়া মতে পাৰিবাৰিক কণ্ডলে উক্ত চাঞ্চল্যকৰ ঘটনাৰ চৰম পৰিণতি বুলি উল্লেখ কৰে। ছাইদুল ৰহমান আৰু নাছনিমা খাতুনৰ এগৰাকী 5 বছৰীয়া পুত্ৰ সন্তানো আছে।